নমস্কাৰ সকলোলৈ আৰু ভিডিঅ'টো ওপৰলৈ ঠেলি নিদিব বুলি আশা থাকিল আৰু মই প্ৰাইজলৈ আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ একদম কাজিৰঙাৰ ভিতৰৰ পৰা আৰু আহকচোন আজি আপোনালোকেও চাওক মই কাজিৰঙালৈ গৈ কি দেখিলোঁ তাত আৰু এয়া নগাঁৱৰ পৰা আমি উভতি আহি থাকোঁতেই ইয়াতে অকণমানি সৰু হাতী পোৱালি এটা দেখিলোঁ ইমান মৰম লগা দেখিছেনে তাৰপাছতে আমি ধুনীয়াকৈ জীপ এখন বুকিং কৰিলোঁ আৰু ইয়ালৈ আহি আছোঁ মেইন জেগালৈ তাৰপিছত আহি আমি গাড়ীখন পাৰ্কিং কৰিলোঁ ধুনীয়াকৈ আৰু পাৰ্কিং কৰি এইফালে আমাৰ যোনখন জীপ বুকিং কৰা হৈছিল তালৈ বুলি ওলালোঁ আৰু ইয়াতে এখন দোকানো আছিল এয়া চব মানে এনেকৈ কেব চেববিলাক পায় আৰু তাৰপিছত আমি আমাৰ যোনখন জীপ বুকিং কৰিছিলোঁ তাত উঠি ল'লোঁ আৰু এইফালে বেটাক চাওঁ না ইমান হেপ্পী হৈ গৈছে মানে সি একদম এনিমেলছবোৰ চাব বুলি আৰু তাৰপিছত পৰা ইয়াতে লাইন হৈ আছে জীপবোৰ আৰু ইয়াতে গেটো খুলি দিলে যিহেতু 1:30 পৰা ইয়াত গেট খুলি দিয়ে আৰু আমি ধুনীয়াকৈ উঠি মেলি আৰু ভিতৰলৈ সোমাই আহিছোঁ আৰু সোমাই ইমান ভাল লাগিছে মনটো মানে আৰু প্ৰথম সোমাই অকণমান আহিয়ে দেখিছোঁ একদম জাক মানে হৰিণা এয়া একদম পূৰা লাইভ মানে দেই বেলেগ ভাল লাগিছিলে আৰু ইফালে সকলোখিনি বহি একদম পূৰা এনজয় কৰি আহি আছোঁ আৰু গোটেইকেইটাই আৰু অকণমান আগলৈ আহি ইয়াতো দেখিলোঁ কেইবাটাও হৰিণা আৰু হৰিণা কেইবাটা প্ৰজাতিও আছিলে দেই মই কিন্তু নামকেইটা পাহৰিছোঁ তাৰপাছতে এয়া আহি আছোঁ আৰু ধুনীয়াকৈ আৰু প্ৰথম সোমাই আহোঁতে ভাল লাগিছিলে কিন্তু লাহে লাহে যেতিয়া মানে জংঘল পাই আছোঁ ন বেছি ভয় লাগিছে আৰু এইটো চাওক না গড়টো কেনেকৈ শুই আছে আৰু একদম পূৰা জংঘলৰ ভিতৰতে সোমাই আহি আছোঁ আৰু এখন ধুনীয়া নদী তাৰ ওপৰতে এখন কাঠৰ দলং তাৰ ওপৰেদি আমাৰ জীপখন গৈছে ইমান যে ভাল লাগিছিলে সেইদিনাখন আৰু এখন দলং এনেকুৱা মানে কাঠৰে নিৰ্মাণ কৰা দলং কেইবাখনো আছিলে আৰু ইয়াত দলংকেইখন পাৰ হৈ খুব ভাল লাগিছিলে দেই বহুত এটা ভাল এডভেঞ্চাৰ কৰিলোঁ নিচিনাই লাগিলে বাৰু আৰু এইফালে একদম ইয়াতে জাক হাতী আৰু পোৱালি একদম চৰি আছে আৰু একদম হাল্লা কৰিব নিদিয়ে পৰা চুপ চাবলৈ দিয়ে আমাক যে আৰু চবেই ৰখি মেলি ফটো মাৰিছে চাইছে আৰু তাৰপাছতে আমি ইফালে সিফালে চাই আহি আছোঁ ক'ৰবাত কি দেখি পাওঁ বুলি একদম পূৰা জংঘলৰ ভিতৰত আছিলোঁ আমি দেই আৰু এইটো চাওকচোন একদম বনৰীয়া গাহৰি আৰু সেই দুটা মৌ ৱাটাৰ বাফেলো তাৰপাছতে আহি আছোঁ য'ত যি দেখিছোঁ আৰু মোৰ যে বিৰাট ভয় লাগিছিলে ক'ৰবাৰ পৰা বাঘ এটা ওলাই আহি এটেক কৰি দিব নেকি তেনেকুৱাকৈ আৰু এখন ধুনীয়া নদীত একদম ইফালে হাতী মৌ এইবিলাক চব মানে চৰি আছে চব না ইমানেই ওচৰৰ পৰা চাইছোঁ মানে নিজৰ মানে ভালো লাগিছে ভয়ো লাগিছে মানে তেনেকুৱা আৰু ইয়াতে চবেই ৰখিছে ফটো মাৰিছে এটা মৌ আৰু আহি থাকোঁতে এফালে ডাঙৰ নদী এখন আছিলে তাতে চাওকচোন ইমান ধুনীয়া চৰাই এয়া চৰাই চব বোলে বাহিৰৰ পৰা আহিছে আমাক ড্ৰাইভাৰ দাদাজনে কৈছিলে চাইবেৰিয়া ৰাছিয়া তেনেকুৱাৰ পৰা আহিছে আৰু এইডোখৰতে অকণমান ভিউ পইণ্ট আছে ইয়াতে ৰখিব পাৰে প্লাছ টয়লেটো কৰিব পাৰে ধুনীয়াকৈ মানে বাথৰুমৰ সুবিধাকণো দিছে ফৰেষ্টৰ পৰা তাৰপাছত ইয়াতে য'ত নদীখন দেখুৱাইছিলোঁ যে তাৰ এইটো চাইডে পূৰা হৰিণা চৰি আছে আৰু আমি কেতিয়া পূৰা ধুনীয়াকৈ ফূৰ্তি কৰি আহিছোঁ ইপিনে চাইছোঁ সিপিনে চাইছোঁ আৰু চবতকৈ বেছিকৈ ফূৰ্তি কৰি আছে আমাৰ ভাল পাইছে নহয় সি আৰু আমি আহি আছোঁ আৰু এনেকৈ আৰু মানুহজনৰ কথা শুনিলে ইয়াত থকাহেঁতেন বোলে সি ডেইলি পিকনিক খালেহেঁতেন আৰু ভণ্টিয়ে কৈছে তোমাক টাইগাৰে খালেহেঁতেন বুলি চাইডতে পাহাৰখন আছে আৰু চব আমি একদম আহি আছোঁ মেইন জেগালৈ একদম পূৰা জংঘল আৰু ইয়াতে আমাৰ মানে এক্সিডেণ্ট এটা হ'বলগীয়া হৈ গৈছিলে মানে একদম আহি আছোঁ একদম ৰাস্তাতে একদম এগালমান জাক মৌ দেখিছে নহয় ৰখি আছে নহয় একদম এতিয়া হৰ্ণ বজাবও নোৱাৰে গাড়ীখনে
তাৰপিছতে লাষ্টত মানে নিজে নিজে সিহঁতি গুচি গ'ল। যদি সিহঁতি আমাৰ ফালে আহাহেঁতেনতো আমি সেইদিনাখন চাগে একদম মৰি গ'লোহেঁতেন চাগে দেই। তাৰপিছত ধুনীয়াকৈ সেইকেইটা মৌকেইটা যোৱাৰ পিছত আমিও ধুনীয়াকৈ আহি আছোঁ। আৰু এইফালে ছাইডতে নদী এখন আছিলে, তাতে চাওকচোন কাছ পোৱালিকেইটা মানে ইমান ধুনীয়াকৈ ৰ'দ লৈ আছে। তাৰপাছত আকৌ অকণমান আগলৈ আহি দেখিলোঁ এটা হাতী পানীত খেলি আছে। তাৰপাছতে এইটো এটা হাতী। পুৰা ধুনীয়াকৈ চাই আছোঁ আৰু আমি। আৰু এনেকৈ গোটেই কাজিৰঙাখন চালোঁ। প্ৰায় 2.5 ঘণ্টামানেই লাগিলে চাওঁতে, আৰু বহুত ভাল লাগিলে আৰু বহুত ভাল এটা এক্সপিৰিয়েঞ্চ কৰিলোঁ। আৰু লগতে বহুত ভাল এটা এডভেঞ্চাৰো হৈ গ'ল আমাৰ গোটেইকেইটাৰে। বিৰাট ভাল পালোঁ চাই পেলাই, আৰু লগতে আমাৰ বেটাই খুব ফূৰ্তি কৰিলে। বাকী মানুহজনো একদম পূৰা এনজয় কৰিলে, আৰু তেওঁৰ কাৰণে বাৰু আমি চাবলৈ পালোঁ। তেওঁৱে ক'লে চাই যাওঁ বুলি কেনে। আৰু সেয়াই আৰু বাকী মোৰ কাজিৰঙা ব্লগটো কেনেকুৱা লাগিলে জনাব। যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু আজিলৈ আহিলোঁ, বাই বাই।